অবৈধভাৱে নিৰ্মাণ হৈছে নেকি কোকৰাঝাৰ বিটিচি গেষ্ট হাউচ? এসময়ৰ ভূমিদাতাৰ পৰিয়ালে উভতাই বিচাৰিলে কোকৰাঝাৰ চহৰৰ মাজমজিয়াৰ ভূমি। এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াইছো আৰু ইয়াৰ লগে লগে প্ৰাইম টাইমৰ পৰা মই আছেং ফাইভ বিদায় লৈছো। ধন্যবাদ। বিটিচিত হেৰাল এটা ফাইল, ৰঙা ফিটা মেৰপেচ নে ফাইল হৰলুকি? অবৈধভাৱে নিৰ্মাণ হ'ল নেকি কোকৰাঝাৰৰ বিটিচি গেষ্ট হাউচ? কোনে কিয় ঘূৰাই বিচাৰিছে গেষ্ট হাউচৰ মাটি? উদ্দেশ্য আছিল সাধাৰণ কৃষক উপকৃত হোৱাকৈ এটা কোল্ড ষ্টৰেজ নিৰ্মাণ কৰা। সেই অনুসৰি 1999 চনৰ 8 মাৰ্চত কোকৰাঝাৰ চহৰৰ মাজমজিয়াত থকা 2 বিঘা 4 কঠা 18 হেচা মাটি জিলা প্ৰশাসনৰ জৰিয়তে ৰাজ্য চৰকাৰক দান দিছিল মানৱ দৰদী ব্যৱসায়ী সুহান লাল শৰ্মাই। পিছে কোল্ড ষ্টৰেজ নহ'ল, হ'ল অন্য কিবাহে, যাক লৈ এতিয়া অসন্তুষ্ট ভূমিদাতা শৰ্মা পৰিয়াল। সেয়েহে মই এটা অফিচাৰে যদি গৈ কয় এটা ই এমক ছাৰ ফাইল অ'কে হৈছে, আপুনি চহী কৰি দিয়ক, এইটো আৰু কিমান ই এম এ ফাইলটো চাই যে কাগজটো ৰেডি হৈছে না নাই, চহী কৰি দিছে, তাতে ডাবল এই ইষ্টিমেট হৈ গ'ল, আপোনাৰ ফাইনেন্সিয়েল এচিষ্টেণ্টৰ চেংচন হৈ গ'ল, এইটোতো সম্ভৱ নহয় দাদা, বিৰাট দুখৰ কথা এইটো। দান কৰা মাটি উভতাই বিচাৰিছে পৰিয়ালে, বিচাৰিলে 23 বছৰৰ ভাড়াও, মাটি বজাৰৰ মূল্য দাবী, অন্যথা দ্বাৰস্থ হ'ব ন্যায়ালয়ৰ। 2 বিঘা 4 কঠা 18 হেচা মাটিটো মোৰ দেউতাই এইটো দান দিছিল, এইটো পাব্লিক ৱেলফেয়াৰ স্কিমৰ কাৰণে ডনেশ্যন দিছিল, তাতে কোল্ড ষ্টৰেজ হ'ব বুলি আমাক গভৰ্ণমেণ্টে হেৰি কৰিছিল, আমি কৈছোঁ ঠিক আছে আমি দিম, মোৰ দেউতাই এইটো দিছিল, কিন্তু তাৰপিছত তাত কোনো কোল্ড ষ্টৰেজ হোৱা নাই। আমাৰ এটা মটিভ আছিল ইয়াত দেউতাৰ যে আমাৰ ফাৰ্মাৰ্ছবিলাকে বেনিফিট পাব লাগে, কোল্ড ষ্টৰেজ হ'লে ফাৰ্মাৰ্ছে বেনিফিট পাব, আমি গভৰ্ণমেণ্ট বেনিফিটৰ কাৰণে এই লেনটো দিয়া নাই। তাৰপিছত মোৰ দেউতাই 12/11/2001 এই ডনেশ্যন ডিডটো কেঞ্চেল কৰিলে, যে আমাৰ যিটো কণ্ডিশ্যন আছিল এই কণ্ডিশ্যনটো ফুলফিল হোৱা নাই, আমি কোল্ড ষ্টৰেজৰ কাৰণে দিছিলোঁ, আপোনালোকে ইয়াত গোডাউন বনাইছে, এইটোৰ কাৰণে আমি আৰু এইটো হেৰি নকৰোঁ, মানে কণ্টিনিউ নকৰোঁ, আমাৰ ডনেশ্যন ডিডটো আমি কেঞ্চেল কৰিলোঁ। ডি চিয়ে হয় আমাক কৈছিল ঠিক আছে ৰ'ব আমি কৰি আছোঁ, কিন্তু এইটো কৰোঁতে ইন দ্য মিনটাইম 2003ত বিটিচি গঠন হৈ গ'ল। ডিচেম্বৰ 2003ত মই আকৌ এটা ৰিমাইণ্ডাৰ মাৰিলোঁ ডি চি কোকৰাঝাৰত, তেতিয়া ডি চি আমাক ক'লে আমি অলৰেডি লেণ্ডটো বিটিচিত ট্ৰান্সফাৰ হৈছে, এতিয়া আমি একো কৰিব নোৱাৰোঁ, আপুনি বিটিচিক প্ৰচিডিংছ কৰক। 2/5/2008ত মই চিফ ছাৰক এটা চিঠি দিছিলোঁ, মানে এই সময়ত চিফক, যে আমি যিটো লেণ্ড ডনেট কৰিলোঁ এই লেণ্ড মানে কণ্ডিশ্যন হিচাপত ইউজ হোৱা নাই, তো এই লেণ্ডটো যিমানখিনি ইউজ হৈছে তাৰ ভাড়া ফিক্স কৰি দিব লাগে আৰু ৱেকেট লেণ্ডটো আমাক হেণ্ড অভাৰ কৰি দিব লাগে। এই ফাইলটো পুতাবৰ কাৰণে দিছিলে আমাৰ ডিপুটি চিফ ছাৰে কাম্পাছাৰে, কিন্তু এই ফাইলটো পুতাব আজিলৈকে হোৱা নাই, আজিলৈকে এই ফাইলৰ কোনো অস্তিত্বই নাই, খুজিয়ে নাপায় ক'ত আছে ফাইল, কাগজবিলাকো নাই তাত, এতিয়া বিটিচিত কোনো কাগজে নাই এই লেণ্ডৰ, এই লেণ্ডটো আজিও আমাৰ দাদুৰ নামতে আছে। না আমিতো দুইটাই অপশ্যন দিম, আমাৰ অপশ্যন হ'ল হয় আমাৰ মাটিটো ঘূৰাই দিয়ক, আদাৰৱাইজ আমাৰ যিটো আমি 99ত যেতিয়া মাটি ডনেট কৰিলোঁ আজিৰ মাৰ্কেট ভেলু হিচাপত যিটো ৰেণ্ট হয় পাৰ স্কুৱাৰ ফিট, এই ৰেণ্ট হিচাপত মোক 23 বছৰৰ ভাড়া উইথ ইণ্টাৰেষ্ট, লেণ্ডৰ যিটো মাৰ্কেট ভেলু এই মাৰ্কেট ভেলু হিচাপত মোৰ 2 বিঘা 4 কঠা 18 হেচাৰ পইচা। স্বাভাৱিকতে এই বিষয়টোৱে জটিল ৰূপ ধাৰণ কৰাৰ সম্ভাৱনাই দেখা দিছে। গেষ্ট হাউচত ভূমিদাতাৰ নাম স্মৰণ কৰি ফলক লগালেও আইনগতভাৱে এতিয়া ভূমি হস্তান্তৰ হোৱা নাই, যাৰ বাবে মাটিৰ উচিত মূল্য বিচাৰি পৰিয়ালে দ্বাৰস্থ হ'ব ন্যায়ালয়ৰ। ন্যায়ালয়ৰ দ্বাৰস্থ হ'লে সমগ্ৰ বিষয়টোৱে কোনফালে ঢাল খাই সেয়াহে হ'ব লক্ষণীয়। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।